হেল্ল' হেল্ল' বিউটিফুল পিপল, নমস্কাৰ অসম। তো কেনে আছে আপোনালোক? কইন বেলিৰ দৰে আজিও আহিছোঁ এটা নতুন ভিডিঅ' লৈ, কিন্তু টপিকটো আগৰ টপিকটোৰ সৈতে একেই থাকিব। আমি টপিকৰ পৰা আলোচনা কৰিছিলোঁ যে সপোন কিদৰে সঁচা হয় বা সপোনক কিদৰে বাস্তৱ ৰূপ দিব পাৰি। তো আজি ইয়াৰে দ্বিতীয় চেপ্টাৰটো আমি আলোচনা কৰিম। দ্বিতীয় চেপ্টাৰটো আলোচনা কৰাৰ আগতে আমি যিবিলাকে যে আগত ভিডিঅ'টো চোৱা নাই যে সপোন কিদৰে সঁচা হয়, তাৰ কাৰণে কি কৰিব লাগে, সেই ভিডিঅ'টো এবাৰ নিশ্চয় চাব। আৰু যিসকলে ফেচবুকত চাই আছে, প্লিজ প্লিজ এবাৰ যদি পাৰে ইউটিউবত বিজয় এছ বাবা চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু লগতে ফেচবুকত যদি চাই আছে তেনেহ'লে চেনেলটো এবাৰ ফ'ল' কৰি দিব। আৰু আপোনাৰ মনে কি কয়, মোৰ কথাখিনি পাই আপুনি কি পালে, কি জানিলে বা কি শিকিলে, সেই কথাখিনি নিশ্চয় জনাব। আমি আজি আলোচনা কৰিম দ্বিতীয় চেপ্টাৰটো, যিটো হৈছে সপোন কিদৰে সঁচা কৰিব পাৰি, তাৰ দ্বিতীয় চেপ্টাৰটো আজি আমি আলোচনা কৰিম। তো গতিকে সকললৈ ৱেলকাম জনাইছোঁ, ৱেলকাম টু দ্য 30 ডেজ চেলেঞ্জ। মই হ'লোঁ বিজয় এছ বাবা আৰু আপোনালোকে সকলোৱে চাই আছে মিছন বিজয়। তো বেছি দেৰি নকৰি আৰম্ভ কৰোঁ আজিৰ এই নতুন অনুষ্ঠানটো। দ্বিতীয় চেপ্টাৰত আমি এটা বস্তু আলোচনা কৰিম। হয়তো ভিডিঅ'টো আজি অলপ দীঘলীয়া হ'ব পাৰে, কিন্তু চেষ্টা কৰিম যে ভিডিঅ'টো বেছি দীঘলীয়া নহয়, যাতে আপোনালোকে বৰিং ফিল নকৰে। তো চেষ্টা আৰম্ভ কৰাৰ আগতে ক'ব লাগিব যে অলৱেজ ড্ৰিম বিগ বাট ষ্টাৰ্ট স্মল, মানে কি আমি যিমান পাৰোঁ সিমান সদায় ডাঙৰ ডাঙৰ সপোন দেখিব লাগে, কিন্তু সেই সপোনটো ডাঙৰটো দেখিবলৈ হ'লে আমি সদায় সৰুৰ পৰা আৰম্ভ কৰিব লাগিব। মানে আমাৰ যিটো মেইন আশা, যিটো মেইন সপোন, যিটো আমাৰ ভৱিষ্যতৰ ডাঙৰ বস্তুটো, সেইটো মানে ডাঙৰকৈ চাব লাগে। ধৰি লোৱা হ'ল মই হিমালয় পৰ্বত এভাৰেষ্ট বগাই পাৰ হ'ম, এইটো মোৰ ড্ৰিম বিগ, এভাৰেষ্ট পৰ্বত পাৰ হোৱা। কিন্তু তাৰ আগতে মই কি কৰিব লাগিব, সৰু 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 আৰম্ভণি কৰিব লাগিব। একদম ফাষ্ট কৰিব লাগিব যে মই ৰাতিপুৱা শুই উঠি সদায় 10 খোজ মই খোজকাঢ়িম। যেতিয়া মই 10 খোজ খোজকাঢ়িবলৈ যাম মই ৰাতিপুৱা উঠি, তেতিয়া কি হ'ব, সেই 10 খোজটো মোৰ কাৰণে ইজি হৈ যাব। তাৰ নেক্সট দিনা মই ক'ম যে মই 11 খোজ খোজকাঢ়িম, তাৰ নেক্সট দিনা মই ক'ম 12 খোজ, তাৰ নেক্সট দিনা ক'ম 13 খোজ, তেনেকৈ তেনেকৈ গৈ মই হয়তো 10 কিলোমিটাৰ 15 কিলোমিটাৰ খোজকাঢ়িব পৰা হৈ যাম। এয়া হৈছে আমাৰ প্ৰথম ষ্টেপ, যিটো আমি সোনকালে কৰিব পাৰোঁ। যেতিয়া আমি এনেকৈ সদায় ৰাতিপুৱা উঠিব পৰা হ'ম, 10 খোজৰ পৰা আমি 1 কিলোমিটাৰৰ পৰা 10 কিলোমিটাৰলৈকে যাব পৰা হ'ম, মানে ফাৰ্ষ্ট আমাৰ টাৰ্গেট থাকিলে 10 খোজ, সেইটো কমপ্লিট কৰিলোঁ, কনফিডেঞ্চ আহিল। তাৰপিছত নেক্সট ডে কৰিলোঁ 20 খোজত গ'লোঁ, সেইটো পাৰ কৰিলোঁ, কনফিডেণ্ট আহিল। তাৰপিছত আমি গ'লোঁ 1 কিলোমিটাৰ খোজকাঢ়িলোঁ, সেইটো পাৰিলোঁ, কনফিডেণ্ট আহিল। তাৰপিছত আকৌ 10 কিলোমিটাৰ খোজকঢ়া আৰম্ভ কৰিলোঁ, য'ত কনফিডেণ্ট আহিল। গতিকে এনেদৰে যেতিয়া আমাৰ কনফিডেণ্ট আহি থাকিব আমাৰ লাইফত, আমি ষ্টেপ বাই ষ্টেপ আগুৱাই যাম, তেতিয়া আমি আৰু ডাঙৰ ডাঙৰ ডিচিশ্যন ল'বলৈ পাৰিম। তেতিয়া আমাৰ মানে কি ডিচিশ্যন মেকিঙত প্ৰব্লেম নহ'ব। বহুত মানুহে বহু ধৰণৰ আশা কৰে, বহু ধৰণৰ কথা ভাবে, ভাল ভাল আইডিয়াও তেওঁলোকৰ দিমাগত আহে, কিন্তু এটা প্ৰব্লেমৰ কাৰণে তেওঁলোকে আগবাঢ়িব নোৱাৰে, সেয়াটো হৈছে ডিচিশ্যন মেকিং। হয়, ডিচিশ্যন মেকিঙত বহুত প্ৰব্লেম হয়, আমি নিজেও বহুত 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 প্ৰব্লেমত পৰোঁ ডিচিশ্যন মেকিঙৰ কাৰণে। সেইকাৰণে অলৱেজ ষ্টাৰ্ট স্মল, যাতে তোমাৰ কোনো লোকচান নহয়। এতিয়া তুমি যদি ডাইৰেক্ট হিমালয় পৰ্বতত বগাম বুলি ভাবিছা, কেনেবা এডভেঞ্চাৰ ক্লাবত তুমি ট্ৰেইনিং চেণ্টাৰত জইন কৰিলা, কিবা কৰিলা, কিন্তু যেতিয়া জানিবা যে হিমালয় পৰ্বতত বগাবলৈ গ'লে কমচে কম মোটামুটি 10-12 লাখ টকাৰ এটা পেকেজ আজিৰ সময়ত, অকল বগাবলৈ যাওঁতে, হিমালয় পৰ্বত বগাবলৈ যাওঁতে, কাৰণ ভূটান চৰকাৰক দিব লাগিব, কিবা কিবি ফৰ্মেলিটি বহুত আছে, অচৰি ভূটান নহয় মানে কি যিটো নেপাল চৰকাৰক দিব লাগিব, নহ'লে তিব্বতৰ চৰকাৰক দিব লাগিব। গতিকে হিমালয় পৰ্বতখন বগাবলৈ হ'লে, এভাৰেষ্টত যাবলৈ হ'লে বহুত ধৰণৰ ট্ৰেইনিং ল'ব লাগিব, ষ্ট্ৰাকচাৰ লাগিব, তাৰপিছত ইকুইপমেণ্টবিলাকৰ দাম বহুত, কিবা কিবি বহুত আছে তেনেকুৱা, আৰু বহুতখিনি কোৱালিফাইড হ'ব লাগিব, নিজৰ শৰীৰটো চাব লাগিব। কাৰণ চোৱা, বহুত মানুহে জানে যে হিমালয় বা এভাৰেষ্টত বগালে জীয়াই আহিম নে নাহিম, ঘূৰি আহিম নে নাহিম, তাৰ কোনো নিশ্চয়তা নাই, তাৰপিছতো মানুহে যায়। গতিকে তুমি একেদিনে যদি ভাবা যে মই এভাৰেষ্টত যাম, তো তোমাৰ শৰীৰটোৱে হয়তো ছাপোৰ্ট নকৰিব, বা তোমাক টকাই ছাপোৰ্ট নকৰিব, বা তোমাৰ মেণ্টেলিটিয়ে তোমাক ছাপোৰ্ট নকৰিব। গতিকে তোমাৰ ওচৰত 3টা অসুবিধা আহিব পাৰে, হয়তো তোমাৰ শৰীৰটো ছাপোৰ্ট নকৰিব 1 নম্বৰ কথা, 2 নম্বৰ কথা তোমাৰ হয়তো টকা নাই সিমানখিনি তাত যাবলৈ, বা 3 নম্বৰ তোমাৰ যিটো মেণ্টেলিটি, যদি তুমি মৰিম বুলি গম পাবা, তাৰপিছত গম পোৱাৰ পিছত হয়তো তুমি ঘূৰি আহিব পৰা সেই ভয়ত। গতিকে তাৰ আগতে আমি কি কৰিলোঁ, আমি ৰাতিপুৱা শুই উঠি খোজকঢ়াৰ পৰা আৰম্ভ কৰি দিলোঁ।
আমাৰ শৰীৰটো ফিটেড হ'ল, আমি নিজক এটা নিৰ্দিষ্ট অৱস্থালৈ আমি লৈ গ'লোঁ, আমাৰ শৰীৰটো ভাল হ'ল। শৰীৰটো ভাল হোৱাৰ পিছত আমি ষ্টেপ বাই ষ্টেপ কাম কৰি গ'লোঁ। যেতিয়া আমাৰ শৰীৰটো ভালে থাকিব, আমাৰ অক্সিজেন ৰাতিপুৱা সোনকালে পাম, ভালকৈ ভালদৰে আমাৰ স্বাস্থ্যৰ মানে কি উন্নতি ঘটিব। স্বাস্থ্যৰ উন্নতি ঘটাৰ লগে লগে এভাৰেষ্টত যোৱা মানুহজনক স্বাস্থ্য কিমানখিনি উন্নতি লাগিব সেইটো তুমি নিশ্চয় এবাৰ ভাবি চাব, আৰু ইণ্টাৰনেটত ৰিচাৰ্চ কৰি চাব পাৰা যে এভাৰেষ্টত যাবলৈ কি কি কৰিব লাগিব, কেনেকুৱা কেনেকুৱা কণ্ডিশ্যন, শ্বেৰপা ল'ব লাগিব, অক্সিজেন টেংকি ল'ব লাগে, এনেকুৱা এনেকুৱা মানে কি ক্লিভেজ আছে, লেণ্ডশ্লাইডিং হ'ব, কিবা কিবি হ'ব, বহুত ধৰণৰ মানে যেনেকুৱা য়েল' আইজ থাকে, পিংক আইজ থাকে, তেনেকুৱা বহু ধৰণৰ কথা তুমি বুজিব পাৰিবা। চ' অভাৰঅল আমি কি বুজিব লাগিব যে আমি যদি কোনোবা এটা ড্ৰিম পূৰণ কৰিব লাগে, স্পেচিয়েলি এটা ড্ৰিম পূৰণ কৰিব লাগে, সেই ড্ৰিমটো পূৰণ কৰিবলৈ যাওঁতে আমি সৰু সৰু খোজকাঢ়ি গৈ এটা সময়ত উপস্থিত হ'ব লাগে, তেতিয়াহ'লে আমাৰ কোনো প্ৰব্লেম নহয়। যেনেদৰে গুৱাহাটীলৈ যাবলৈ হ'লে আমি ফাৰ্ষ্ট ঘৰৰ পৰা ৰাতিপুৱা সোনকালে শুই উঠিব লাগিব, শুই উঠি ঘৰৰ পৰা আমি যে ওলাম, আমাৰ যিকোনো সৰু বাহনতহে আমি যাওঁ, কাৰোবাৰ হয়তো চাইকেল আছে, কাৰোবাৰ হয়তো বাইক আছে, তাৰপিছত কি কৰিম, নেক্সট টাইমত আমি হয়তো কোনোবা বাছত উঠিম বা নহ'লে গুৰেশ্বৰ ষ্টেচনত ট্ৰেইনত যাম, হয় নহয়, তেনেকৈ যাওঁনে নাযাওঁ। কিন্তু আমি জানো আমাৰ ঘৰৰ সন্মুখত আমাৰ বাছখন ৰৈ থাকে বা ট্ৰেইনখন ৰৈ থাকে, ৰৈ নাথাকে নহয়, তো ষ্টেচনটো য'ত আছে তালৈকে আমি যাবই লাগিব, ট্ৰেইনত যাবলৈ হ'লে বা বাছত যাবলৈ হ'লে বাছ ষ্টপেজ য'ত আছে তালৈকে যাবই লাগিব। আৰু যদি কাৰোবাৰ বোলে বাস্তৱতে ঘৰ, তেতিয়াতো কথাটো বেলেগ, কিন্তু আমি সেইটো কথা আজি ইয়াত পতা নাই। আমি ইয়াত পাতিছোঁ যাৰ মানে ষ্টেচনটো দূৰ আছে ঘৰৰ পৰা, তেওঁতো ঘৰৰ পৰা ওলাই যাবই লাগিব, আৰু ঘৰৰ পৰাতো ট্ৰেইনখন একেবাৰে নাপায়। ঠিক তেনেকুৱা আমাৰ জীৱনৰ লক্ষ্যটো আমি একেবাৰে নাপাওঁ সেই ট্ৰেইনখনৰ দৰে। সেই ট্ৰেইনখন যেনেকৈ নিজৰ ষ্টেচনতে আহিব, টাইমত আহিব, গতিকে আমি আমাৰ কামখিনি আগতে কৰি যাব লাগিব। আৰু আমি ঘৰৰ পৰা শুই উঠি আমি ৰেডি হৈ আমি চাইকেল হ'লেও, ৰিক্সা হ'লেও, টেম্পু হ'লেও বা কিবা বেলেগ গাড়ীত হ'লেও, কাৰোবাৰ বাইকত হ'লেও, নিজৰ বাইকত হ'লেও আমি ষ্টেচনলৈকে যাবই লাগিব, তেতিয়াহে আমি আমাৰ লক্ষ্যস্থানটো পাম। চ' আজি যিখিনি কথা ক'লোঁ বুজি পাইছা নিশ্চয়, সকলোৱে কেনে পালে নিশ্চয় জনাব, আৰু নিজৰ মতামতটো দিবলৈ নাপাহৰিব। যদি মতামতটো নিদিয়ে তো নেক্সট ভিডিঅ'ত আপোনালোকক কি লাগে বা আপুনি কিমানখিনি বুজি পালে মই হয়তো বুজিব নোৱাৰিম, যদি আপুনি ভালকৈ বুজি পায় বা আপুনি কি পাইছে, আপুনি কি শিকিছে, তেতিয়া যদি কমেণ্ট কৰে, তেতিয়াহে নেক্সট ভিডিঅ'টো আকৌ ইয়াৰ লগত সংযোজন কৰি আৰু এটা ধুনীয়া কথা মই সকলোকে ক'ব পাৰিম, বা আপোনালোকৰ মনত কি আছে সেইখিনি নিশ্চয় জনাব, বা ইয়াৰ পৰা কি আৰু বাকী থাকিল, কিবা ৰৈ গ'ল নেকি সেইখিনি কথাও জনাব, যদি ৰৈ যায় আমি নেক্সট ভিডিঅ'ত আকৌ আলোচনা কৰিম। তো আজিলৈ ইমানেই, সকলোকে শুভকামনা কৰি আজিলৈ বিদায় মাগিছোঁ, আৰু চাই থাকক মিছন বিজয়ৰ অনুষ্ঠান। মই হ'লো বিজয় এছ বাবা, তো সকলোকে বিদায় মাগিছোঁ, জয় আই অসম, ধন্যবাদ।